বনিতা বৈশ্যৰ সুন্দৰ নাম পৰিবহণ চলি আছে আৰু আটাইতকৈ মই ভাল পাইছোঁ যে বনিতা বৈশ্যৰ এগৰাকী নাগৰু বৰুৱা বুলি ছোৱালী মানসী বৰুৱা তেওঁ যি সুন্দৰ নাগাৰা নাম প্ৰদৰ্শন কৰিছে এইটো আমাৰ সকলোকে মন্ত্ৰমুগ্ধ কৰিছে আৰু মই ভাবোঁ এনেধৰণৰ আমাৰ যি পৰম্পৰাগত কৃষ্টি সংস্কৃতি এই কৃষ্টি সংস্কৃতিক ধৰি ৰখাৰ বাবে অধিক মহিলা পাঠক আৰু সংগী আৰু নাগৰু এনেধৰণে মানে ইমান দক্ষতা সম্পন্ন নাগৰু গতিকে আমি সকলোৱে তেওঁৰ নাগাৰা বাদন শুনি খুব আমি আনন্দিত হৈছোঁ আৰু তেওঁলোকৰ সকলোৰে মই উত্তৰ কামনা কৰিছোঁ।